মই পূজা পুনৰবাৰ স্বাগতম জনাইছো মোৰ আন এটি ভ্লগ লৈ হেষ্টেগ পূজা চেনেলটোলৈ আজি মনটো বহুত বেছি বেয়া লাগি আছে মনটো বেয়া লাগি থকা কাৰণটো হ'ল মোৰ ভিডিঅ'বোৰত একেবাৰে ভিউজ অহা নাই সেইকাৰণে মনটো বেয়া লাগি আছে সেয়েহে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মনটো অকণমান হ'লেও হালকা হ'ব নাজানো বাৰু কিয় ভিউজ অহা নাই মোতকৈ পিছত খোলা চেনেলবিলাক মই চাইছোঁ সিহঁতৰ ভিডিঅ'বোৰত 300-400 এনেকৈ ভিউজ আহিছে এটা এটা ভিডিঅ'ত আৰু মোৰ ভিডিঅ'বোৰত 40-50 ওপৰত ভিউজ অহা নাই নাজানো বাৰু মোৰ ছাবস্ক্ৰাইবাৰবোৰে মোৰ ভিডিঅ'বোৰ চাইছেনে নাই যদি চোৱা নাই প্লিজ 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 মোৰ ভিডিঅ'বোৰ চাব যাতে মোৰ ভিউজ বহুত বেছি আহে আৰু মোৰ চেনেলটো খোলা 5 মাহ ৰানিং হৈ আছে ছাবস্ক্ৰাইবাৰো বহুত বেছি বাঢ়া নাই কিয় বাঢ়া নাই নাজানো বাৰু মই নিজৰ পিনৰ পৰা যিমান পাৰোঁ ভিডিঅ' কণ্টেণ্টবোৰ ভাল কৰিবলৈ চেষ্টা কৰিম আৰু তাৰ উপৰি যিহেতু আপোনালোক মোৰ ফেমিলিৰ দৰে হয় আপোনালোকে আছে বুলিহে মোৰো চেনেলটো আছে আৰু আপোনালোকে নহ'লে মোৰো চেনেলটো নাই সেইকাৰণে আপোনালোকৰ পৰাও যাতে মই হেল্প পাওঁ কাৰণ আপোনালোকে যিমান পাৰে ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব মাহী পেহী জেঠাই জেঠু বন্ধু বান্ধৱী যিমান আছে কাৰণ সৰুৰ পৰা ডাঙৰলৈকে চবৰে হাততে আজিকালি এণ্ড্ৰইড মোবাইল থাকে সেয়েহে আপোনালোকে ভিডিঅ' লিংকটো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু যাতে মোৰ বহুত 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 ভিউজ আহে ভিডিঅ'বোৰত আৰু ছাবস্ক্ৰাইব কৰিবলৈ ক'ব চাবলৈ ক'ব ভিডিঅ'বোৰ ইমানকণ যাতে মোক হেল্প কৰি দিয়ে কাৰণ আপোনালোকৰ হেল্প পালেহে মই আগবাঢ়ি যাব পাৰিম আৰু মই নিজৰ পিনৰ পৰাও যিমান পাৰোঁ ভাল কৰিবলৈ চেষ্টা কৰিম ভিডিঅ' কণ্টেণ্টবোৰ আৰু মই বহুত সোনকালে হাৰ মনা ছোৱালী নহয় মই যেতিয়ালৈকে কিবা এটা কাম নোৱাৰোঁ মই চেষ্টা কৰিয়ে যাওঁ যেতিয়ালৈকে সফল নহওঁ আৰু মই তেনেকুৱাই কৰিম মই নিজৰ পিনৰ পৰা চেষ্টা কৰি যাম আৰু আপোনালোকৰ পৰাও যাতে মই সিমানকণ হেল্প পাওঁ প্লিজ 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 যিমান পাৰে ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব আৰু ভিডিঅ'বোৰ চাবলৈ ক'ব আৰু ছাবস্ক্ৰাইব কৰিবলৈ আৰু এতিয়া মনটো অকণমান ভাল লাগিছে যিহেতু মই আপোনালোকৰ লগত মোৰ মনৰ কথাখিনি শ্বেয়াৰ কৰিলোঁ সেইকাৰণে মোৰ মনটো অকণমান ভাল লাগিছে যি কি নহওক মই নিজৰ পিনৰ পৰা চেষ্টা কৰি যাম আৰু আপোনালোকেও মোক হেল্প কৰিব আৰু লগতে আজি মোৰ এটা একদম চিম্পল আৰু সৰু ৰেচিপি ভিডিঅ'ও আছে মই এতিয়া কৈ নিদিওঁ কি ৰেচিপি ভিডিঅ' আছে কাৰণ কৈ দিলেতো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ নাচাব যিহেতু মোৰ ভিডিঅ'বোৰত এনেও ভিউজ অহা নাই সেইকাৰণে ছিক্ৰেট হয় এতিয়া নকওঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব তেতিয়াহে গম পাব যে মই আজি কি ৰেচিপি ভিডিঅ' বনালোঁ আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেন্তে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এইখিনি লৈছোঁ মই কঁঠাল কঁঠাল দি মই আজি এটা বস্তু বনাম সেইকাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব তেতিয়াহে গম পাব যে মই আজি কঁঠাল দি কি বনালোঁ আচলতে মই কঁঠাল খাই বৰ বিশেষ ভাল নাপাওঁ খাওঁ 3-4 ফুটা খাওঁ তাতকৈ বেছি মোৰ কঁঠাল খাব মন নাযায় সেইকাৰণে মই নাখাওঁ আৰু এই কঁঠালখিনি মোক মায়ে ঘৰৰ পৰা দি পঠাইছে যিহেতু মায়ে মৰমতে মোক ঘৰৰ পৰা কঁঠালখিনি দি পঠাইছে সেইকাৰণে পেলাই দিয়াতকৈ মই ভাবিছোঁ এই কঁঠাল দি কিবা এটা বস্তু বনাওঁ খাবলৈও মন যাব আৰু খাই বহুত বেছি টেষ্টি লাগে সেই বস্তুটো হ'ল কঁঠালৰ পিঠা আপোনালোকে চাগে সকলোৱে কঁঠালৰ পিঠা বনাই খায় যদি আজিলৈকে কোনোবাই খোৱা নাই তেনেহ'লে এবাৰ খাই চাব বহুত বেছি ভাল লাগে খাই আৰু বহুত টেষ্টি লাগে এতিয়া মই এই কঁঠালখিনি কঁঠালকিফুটাৰ পৰা গুটিখিনি মই বেলেগ কৰি লওঁ আৰু আনপিনে মই এইখিনি কেঁচা পিঠাগুড়ি লৈছোঁ এই পিঠাগুড়িখিনি মই মিক্সিত পিচি ৰ'দত শুকাই লোৱা পিঠাগুড়ি হয় আগতে মই মিক্সিত পিচি ৰ'দত শুকাই ৰাখিছিলোঁ আৰু আজি কামত আহিব কেঁচা পিঠাগুড়িয়ে কঁঠালৰ ৰসটোৱে বহুত খামৰি লয় সেইকাৰণে পিঠাগুড়ি অলপ বেছিকৈ লাগিছিল কিন্তু ইমানখিনি আছে যদি পিঠাগুড়িখিনি কম হয় তেনেহ'লে মই আটা বা ময়দা ইয়াৰ লগত মিক্স কৰিব লাগিব উপায়টো নাই কাৰণ ইমানখিনিয়ে পিঠাগুড়ি আছে মোৰ লগত সেইকাৰণে আৰু তাৰ উপৰি মই লৈছোঁ এইখিনি মিঠৈ মিঠৈ মিক্স কৰিম সেইকাৰণে আৰু লৈছোঁ মই ঘি লৈছোঁ এইটো মই ঘি লৈছোঁ ঘি মিক্স কৰিলে কঁঠালৰ পিঠাটো খাই বহুত বেছি ভাল লাগিব সেইকাৰণে ঘিও মিক্স কৰিম এতিয়া মই কঁঠাল কেইফুটাৰ পৰা গুটিখিনি আঁতৰাই ল'লোঁ আৰু এইপিনে এইখিনি কঁঠাল আনপিনে মই গুটিখিনি এক্সট্ৰা কৰি ৰাখিছোঁ কাৰণ কঁঠালৰ গুটিখিনি বহুত বেছি কামত আহিব কঁঠালৰ গুটি দাইলত দি খাই বহুত বেছি ভাল লাগে তাৰ উপৰিও ৰাতি ৰখাৰ ভাত যদি পানী দি ৰখা যায় ৰাতিপুৱা কঁঠাল গুটি পুৰি বা ভাজি নিমখ জলকীয়া দি পিটিকি খাই পানী দি থোৱা ভাতৰ লগত বহুত বেছি টেষ্টি লাগে আপোনালোকে এনেদৰে কঁঠালৰ গুটি দাইলত দি খায়নে নেখায় বা পুৰি বা ভাজি পিটিকা কৰি ভাতৰ লগত খায়নে খা নাজানো বাৰু আমি খাওঁ বহুত বহুত বেছি ভাল লাগে সেয়ে হ'ল অসমীয়া মানুহৰ জুতি কঁঠালখিনি কালাৰটো বহুত ধুনীয়া আৰু বহুত মিঠা কঁঠালখিনি মই 2-3 ফুটা খাই চাইছোঁ বহুত মিঠা লাগিছে কঁঠালখিনি বহুত টেষ্টি হয় কঁঠালখিনি আৰু এতিয়া মই এই কঁঠালখিনি এই ৰোকনিখনত মই ৰুকি ল'ম এতিয়া মোৰ কঁঠালখিনি ৰোকনিত ফেনেকি লোৱা হৈ গ'ল এইখিনি সীতা ওলাইছে
এখিনি যদি মই আৰু ফেনেকিব বিচাৰো তেনেহলে আৰু ৰস উলাব কিন্তু যিমানখিনি উলাইছে বহুত উলাইছে এখিনি হল ৰস হাতেদি ফেনেকি লব পৰা যায় ৰুকনিত নকৰিলে কিন্তু কথাটো হল হাতেদি যদি ফেনেকি লোৱা যায় তেনেহলে এনে ধৰণৰ ৰস নুলাব কাৰণ ৰস আৰু খিতা মিক্স হৈ থাকিব যেহেতু পিঠাটো বনাবলে মানে কি ভাল নহব মানে খিতাবোৰ থাকি যাব সেই কাৰণে মই ৰুকনিত মাৰি ললো এতিয়া অকল ৰসখিনি উলালে এতিয়া মই কঠালৰ ৰসখিনি লগত মিক্স কৰিম সোৱাদ অনুযায়ী নিমখ একন নিমখ দিছোঁ তেতিয়া কঠালৰ পিঠাটো মিঠা সোৱাদটো উঠিব সেইকাৰণে মই এইখিনি নিমখ দিছোঁ এতিয়া মিক্স কৰিম অকণমান ঘিঁ কাৰণ ঘিঁ দিলে গোন্ধটো ভাল আহিব আৰু খাবলৈও ভাল লাগিব যিমানখিনি প্ৰয়োজন সিমানখিনি ঘিঁ মিক্স কৰিম বহুতখিনি পৰিলে হ'ব বাৰু ইমানখিনিয়ে হ'ব চামুচ দি জোখ কৰিও দিব পৰা যায় কিন্তু মই বুটলৰ পৰা ঢালি দিলোঁ এতিয়া মিক্স কৰিম পিঠাগুড়িখিনি এইখিনি পিঠাগুড়ি মিক্স কৰোঁ গোটেইখিনিয়ে দি দিওঁ মই কমে নেকি গম নাপাওঁ বাৰু কমিলেও উপায় নাই এতিয়া মই ইয়াৰ লগত যদি আৰু অলপ গাখীৰ দিয়া যায় বহুত বেছি ধুনীয়া হয় খাবলৈ বহুত টেষ্টি লাগে কিন্তু গাখীৰ নাই মোৰ ওচৰত সেইকাৰণে মই এই বস্তু দি বনাম আৰু এইখিনি আছে মিঠৈ মিঠৈ মিক্স কৰিম মিঠৈ মিক্স কৰাও হৈ গ'ল চব বস্তু মোৰ মিক্স কৰা হৈ গ'ল এতিয়া মই কঁঠালৰ পিঠা মিশ্ৰণটো বনাই লওঁ মই হাতেদিয়ে মিক্স কৰিম গোটেইখিনি বস্তু মই মিক্স কৰি লওঁ আৰু ইয়াত মই পানী ব্যৱহাৰ নকৰোঁ কাৰণ কঁঠালৰ ৰসখিনি ইমান বেছি আছে চ' মালপোৱা বনোৱাৰ কাৰণে ধুনীয়াকৈ ৰেডি হ'ব সেইকাৰণে মই ইয়াত পানী মিক্স নকৰোঁ আপোনালোকে এনেদৰে কোনে কোনে কঁঠালৰ পিঠা বনাই খায় জনাবচোন আৰু আপোনালোকে কেনেধৰণে বনায় আৰু মই কেনেধৰণে বনাইছোঁ সেইটো জনাব আৰু যদি কোনোবাই মোৰ দৰে কঁঠাল খাই বেয়া পায় এনেদৰে এবাৰ কঁঠালৰ পিঠা বনাই খাই চাব বহুত বেছি ভাল লাগে আপোনালোকে কঁঠালৰ পিঠাগুড়ি মিশ্ৰণটো মন কৰিছেনে কেনেকুৱা হৈছে এনেধৰণে হ'ল ইয়াত আৰু মই ময়দা বা আটা মিক্স কৰিবলগীয়া নহ'ল কাৰণ পিঠাগুড়িখিনিয়ে হৈ গ'ল এনেধৰণে হ'ব লাগিব আৰু মোৰ কঁঠালৰ মালপোৱা হৈ আছে চাওক কি ধুনীয়া হৈছে মালপোৱা বুলি ক'লেও হয় বা পিঠা বুলি ক'লেও হয় মই ৰিফাইনত ভাজিছোঁ ৰিফাইন নাথাকিলে মিঠাতেলত ভাজিলেও হয় একদম ভিতৰটো ফুপুলা ফুপুলা হৈছে আৰু ফুলি আহিছে বস্তুটো এনেদৰে মই গোটেইখিনি ভাজি লওঁ ভাজি লোৱাৰ পিছত কমপ্লিট হ'লে কেনেকুৱা হয় দেখাম বাৰু এয়া মোৰ কঁঠালৰ মালপোৱা বনোৱা ৰেডি হৈ গ'ল চাওক কি ধুনীয়া হৈছে মালপোৱাকেইটা আৰু মই যিহেতু পিঠাগুড়ি মিশ্ৰণখিনিৰ লগত মিঠৈ মিক্স কৰিছোঁ সেইকাৰণে কালাৰটো মালপোৱাকেইটা কালাৰটো অকণ বেছিকৈ আহিছে ৱাও কি ধুনীয়া গোন্ধ আহিছে কাৰণ মই পিঠাগুড়ি আৰু কঁঠালৰ মিশ্ৰণখিনিৰ লগত যিহেতু ঘি মিক্স কৰিছোঁ সেইকাৰণে বহুত ধুনীয়া গোন্ধ আহিছে আৰু খাবলৈ বহুত টেষ্টি হ'ব মালপোৱা আজি মোৰ কঁঠালৰ মালপোৱা ৰেচিপিটো কেনেকুৱা লাগিলে সেইটো জনাবলৈ নাপাহৰিব এতিয়া খোৱা আৰম্ভ কৰোঁ হেই গাইজ মোৰ ভিডিঅ'টো কেনেকুৱা লাগিল বাৰু একেবাৰে চিম্পল হয়নে বাৰু আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিলে বুলি আৰু যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ পাই থাকে আজিলৈ ইমানে পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ